আজি আমি এইটো ভিডিঅ'ত ADRE গ্ৰেড 4 ৰ যেটো প্ৰিভিয়াস ইয়াৰ কাট অফ আছিলে অৰ্থাৎ 1.0 আৰু 2.0 কিমান ডিফাৰেন্সিয়েশনছ আছিলে কাট অফৰ আৰু 2026 ত ক্ৰ্যাক কৰিব হলে আপোনালোকে কিমান নম্বৰ পাব লাগিব তাৰ ওপৰত আলোচনা কৰিম লগতে এক্সপেক্টেশন ভ্যাকেন্সি কেতিয়া হ'ব বা কিমান খোলা দিব হেতু বিষয়ে আলোচনা কৰিম কিন্তু আমি তাত কিবা এটা এক্সামিনেশনৰ প্ৰিপাৰেচন কৰাৰ আগতে আমি তাৰ ওপৰত প্ল্যান কৰি ল'ব লাগিব আগৰে পৰা এনেকুৱা নহয় যে ভ্যাকেন্সি অহাৰ পিছত আমি পঢ়িম তেতিয়া বহু সময় আমাৰ কম থাকিব গটিকে আমি আগৰ পৰাই প্ৰিপাৰেচন কৰিব লাগিব যদি আমি ইয়াতে সাকসেস হ'ব লাগে যিকোনো ধৰণৰ এক্সামিনেশনতে কিয়নো আজিকালি কম্পিটিশন যথেষ্টখিনি হাই যোৱা দেখিবলৈ পোৱা যায় আসাম গভৰ্ণমেণ্ট এক্সামিনেশনত তো ADRE গ্ৰেড 4 যদি আমি কাট অফ কম্পাৰিজন কৰো ADRE 1.0 ভাৰ্সেস ADRE 2.0 তেতিয়া আমি আপোনাক দেখুৱাই দিছো যে 1.0 যদি আমি 10th পাস পেপাৰ 1 আছিল 10th পাস তো ইয়াৰে যেটো ADRE উড আমি যদি জেনাৰেল খিনিৰ কথা কবলৈ যাও তেনেহলে ADRE 1.0 আমি 79 কাট অফ দেখিবলৈ পোৱা গৈছে যাৰ বিপৰীতে 2.0 অৰ্থাৎ নেক্সট যেতিয়া ভ্যাকেন্সি আহিছিল তেতিয়া 91.50 কাট অফ আমি দেখিবলৈ পাইছিলো অৰ্থাৎ ডিফাৰেন্স যেটো আছিল ইয়াৰে কাট অফৰ 12.5 ইয়াৰে ডিফাৰেন্স আছিল ঠিক তেনেদৰে আমি জেনাৰেল উমেনৰ ক্ষেত্ৰত 68 গৈছিল আৰু 85 যোৱা দেখিবলৈ পোৱা গৈছিল ADRE 2.0 অৰ্থাৎ 17 নম্বৰ হাই যোৱা দেখিবলৈ পোৱা গৈছে ওবিসিৰ ক্ষেত্ৰত 21 নম্বৰ বেছি যোৱা দেখিবলৈ পোৱা গৈছে আপোনালোকে এটা চাই ল'ব পাৰে ADRE 1.0 এইটো নম্বৰ হয় আৰু ADRE 2.0 যোৱা এইটো নম্বৰ হয় ক্লাস 10 পাছৰ তো আৰু নেক্সট আমি ওবিসি উমেনৰ ক্ষেত্ৰত 20.75 হাই যোৱা দেখিবলৈ পোৱা গৈছিল এসসিৰ ক্ষেত্ৰত 15.25 এসসি উমেনৰ ক্ষেত্ৰত 20.25 এসটিপিৰ ক্ষেত্ৰত 16.50 মানে বেছি যোৱা দেখিবলৈ পোৱা গৈছে 1.0 ভাৰ্সেস 1.2 ডিফাৰেন্সিয়েশন বাকি এখিনি আপোনালোকে নিজে চাই ল'ব এসটিপি উমেনৰ ক্ষেত্ৰত 20.25 যোৱা বেছি দেখিবলৈ পোৱা গৈছিল এসটি হিলৰ ক্ষেত্ৰত আপোনালোকৰ 11.75 বেছি গৈছিল 1.0 কম্পাৰিজনত 1.2 2.0 আৰু এসটি হিল উমেনত 15.50 বেছি যোৱা দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ কাৰণো আছে কাৰণ ভ্যাকেন্সি আছিল প্ৰায় 13412 টা মান পদ আছিল আমাৰ ADRE 1.0 আৰু ADRE 2.0 যেটো গ্ৰেড 4 ৰ ভ্যাকেন্সি আছিল মাত্ৰ 5000 আছিল আৰু কম্পিটিশনো হাই আৰু লগতে প্ৰিপাৰেচনো কৰিছে ষ্টুডেন্টস বিলাকে তো সেই কাৰণে ইমানখিনি কাট অফ ডিফাৰেন্স হৈ গৈছিল পেপাৰ 2 8 পাছৰ ক্ষেত্ৰত যেনেকুৱা জেনাৰেল খিনিৰ 74 গৈছিল 1.0 ঠিক তাৰ বিপৰীতে 2.0 গৈছিল 99.75 অৰ্থাৎ 25.75 ইয়াৰে ডিফাৰেন্স দেখিবলৈ পোৱা গৈছিল জেনাৰেল উমেনৰ ক্ষেত্ৰত 28 ডিফাৰেন্স হৈছিল ওবিসিৰ ক্ষেত্ৰত 33.75 ডিফাৰেন্স ওবিসি উমেনৰ ক্ষেত্ৰত 32.25 এসসিৰ ক্ষেত্ৰত 30.50 এসসি উমেনৰ ক্ষেত্ৰত 32.25 অৰ্থাৎ ইয়াৰ ডিফাৰেন্স অৰ্থাৎ 54 গৈছিল যদি 1.0 2.0 গৈছিল 86.25 এসটি প্লেনৰ ক্ষেত্ৰত 33.75 এসটি প্লেন উমেনৰ ক্ষেত্ৰত 32.75 এসটি হিলৰ ক্ষেত্ৰত 44.25 অৰ্থাৎ 27 ৰ পৰা সিধা জাম্প কৰিছিল 71.25 লৈকে আৰু এসটি হিল উমেনৰ ক্ষেত্ৰত 61.50 আছিল ইয়াৰে কাট অফ আৰু অল সিলেক্ট হৈ গৈছিল ADRE 1.0 ইয়াৰ কাৰণো আছে বহু ক্যান্ডিডেট যেটো হয় আপোনালোকৰ হায়াৰ সেকেন্ডাৰী পাস হয় গ্ৰেজুৱেচন পাস হয় বাট তেখেতসকলে 8 পাছৰ ডিপ্লোমা বনাই পিনে বা 8 পাছৰ সাৰ্টিফিকেটস লগাই পিনে তেখেতসকলে এক্সামিনেশনছ দিছিলে সেই কাৰণে ইয়াৰ কাট অফটো ইমানখিনি যোৱা দেখিবলৈ পোৱা গৈছিল তাৰো এটা ফেক্টৰ কিন্তু ইয়াৰ কাৰণ এইটো নহয় যে আপোনালোকৰ ইমান কাট অফ ডিফাৰেন্স আছে এবাৰো ইমানে 30 32 ডিফাৰেন্স হ'ব কিয়নো আপোনালোকৰ টোটাল নম্বৰ হয় 135 গতিকে 135 ৰ ভিতৰত আপোনালোকৰ এবাৰ যেটো ভ্যাকেন্সি আছে হেতু ফেক্টৰ দেখিবলৈ পোৱা যাব কাৰণ ভ্যাকেন্সি আমি যদি চাও প্ৰায় 13412 টা পদ আছিল তো ইয়াৰে যেটো 13412 টা পদ প্ৰায় 2.8 অৰ্থাৎ প্ৰায় 3 গুণে কম আছিল ভ্যাকেন্সি ADRE 2.0 1.0 কম্পাৰিজনত এতিয়া যদি আমি এক্সপেক্টেড 2026 ত আহ 10th পাছৰ তথাপিতো আমি যদি লাষ্ট প্ৰিভিয়াস ইয়াৰ কাট অফৰ লগত 13 নম্বৰ যোগ দি পিনে যদি আমি চাবলৈ যাও 10 ৰ পৰা 13 হলে আপোনালোকৰ নামখিনি আহি যাব এখিনি সাফিশিয়েন্ট হয় 10 ৰ পৰা 13 নম্বৰ আপোনালোকৰ বাবে তো তথাপিতো যদি মই ইয়াতে কও আপোনালোকক দেখুৱাই দিছো যে ADRE যেটো আপোনালোকৰ 2.3.0 যেটো আহিব 20 ৰ পৰা প্ৰায় 25000 ভ্যাকেন্সি আহিব আৰু ইয়াৰে যেটো ADRE 2.0 পেপাৰ 1 ত 91.5 আৰু এক্সপেক্টেড আপোনালোকৰ ধৰিব পাৰে 104.50 অৰ্থাৎ 105 ৰ ভিতৰত থাকিলে আপোনালোকে সেফ হয় 2026 ত এটা পোষ্ট লবৰ কাৰণে যদি আপুনি জেনাৰেল ক্যান্ডিডেট হয় 10th পাস পেপাৰৰ কাৰণে ঠিক তেনেদৰে 98 আপোনালোকৰ জেনাৰেল উমেনৰ ক্ষেত্ৰত ওবিসিৰ ক্ষেত্ৰত 100 ওবিসিৰ ক্ষেত্ৰটো 106 নম্বৰ কাৰণ ওবিসিৰ বেছি যোৱা দেখিবলৈ পোৱা গৈছিল কম্পাৰিজন টু জেনাৰেল তো তাৰ পিছত হ'ব ওবিসি উমেনৰ ক্ষেত্ৰত 96.75 ঠিক তেনেদৰে এসসিৰ ক্ষেত্ৰত 101.25 এসসি উমেনৰ ক্ষেত্ৰত 97.25 এসটি হিলৰ ক্ষেত্ৰত 87.75 84.5
ST হিল উমেনৰ ক্ষেত্ৰত ST প্লেনৰ ক্ষেত্ৰত 100.5 আৰু ST ঠিক তেনেদৰে ST উমেনৰ ক্ষেত্ৰত যদি আপোনালোকৰ 2026ত 95.25 মাৰ্কছ থাকে তেনেহলে আপোনালোকে সেফ স্কোৰত থাকিব ঠিক তেনেদৰে আমি যদি 8 পাছৰ কথা ক'বলৈ যাওঁ 8 পাছত আপোনালোকৰ যেটো এক্সপেক্টেড 2026ৰ কাট অফ হ'ব জেনাৰেলৰ ক্ষেত্ৰত 112.75 ঠিক তেনেদৰে জেনাৰেল উমেনৰ ক্ষেত্ৰত 102 OBCৰ ক্ষেত্ৰত 108.75 OBC উমেনৰ ক্ষেত্ৰত 98.25 SCৰ ক্ষেত্ৰত 106.50 SC উমেনৰ ক্ষেত্ৰত 99.25 ST প্লেনৰ ক্ষেত্ৰত 106.75 আৰু ST প্লেন উমেনৰ ক্ষেত্ৰত 97.75 ST হিলৰ ক্ষেত্ৰত 84.25 আৰু ST হিল উমেনৰ ক্ষেত্ৰত 74.50 অৰ্থাৎ এইখিনি নম্বৰ যদি আপোনালোকৰ থাকে তেনেহলে আপোনালোকে নিজকে সেফ স্কোৰত বুলি ভাবিব পাৰে 2026ৰ এক্সপেক্টেড কাট অফ গতিকে এবাৰ ভ্যাকেন্সি ভালেখিনি হ'ব যেহেতু 1.0 তুলনাত 2.0 বহুত কম ভ্যাকেন্সি আছিল প্ৰায় 3 গুণ কম ভ্যাকেন্সি আহিছিল গতিকে 5000 মাত্ৰ ভ্যাকেন্সি এবাৰ 20000 ৰ পৰা 25000 ভ্যাকেন্সি অহাৰ এক্সপেক্টেশনছ আছে গতিকে আপোনালোকে প্ৰেক্টিস কৰি থাকক আৰু ইয়াতকে পাৰিলে আপোনালোকে 2-1 নম্বৰ বেছি পাবলৈ যত্ন কৰক আৰু এইটো আৰহি লৈ পিনে আপোনালোকে নিজৰ ষ্টাডি মেটেৰিয়েলছ খিনি পঢ়ক আপোনালোকে আমি নিশ্চয় এই ভিডিঅ'ৰ যোগে বা আমাৰ ইউটিউব চেনেলৰ যোগে আপোনালোকক পেপাৰ ভাৰ্চেছ সিলেবাস আগবঢ়াই থাকিম গতিকে ভিডিঅ'টো যদি চাই ভাল পালে তেনেহলে লাইক কৰিব নাপাহৰিব ধন্যবাদ জয় অসম